অদৰখন ট্ৰাইবেল সংঘৰ 36তম সাধাৰণ অধিবেশনখন চলিত বৰ্ষৰ 21, 22 আৰু 23 মাৰ্চ তাৰিখে অনুষ্ঠিত হ'ব ডিব্ৰুগড় জিলাৰ মানকটাত। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত সংঘই প্ৰকাশ কৰে 53খন জিলা সমিতিৰ পৰা 30জনকৈ প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিব। অধিবেশনত অসমৰ জনজাতিসকলৰ বিভিন্ন আৰ্থ-সামাজিক সমস্যাৰ ওপৰত বিশদভাৱে আলোচনা কৰা হ'ব। অধিবেশনখনৰ কাৰ্যসূচী সম্পৰ্কে সদৰি কৰি সংঘৰ সাধাৰণ সম্পাদক আদিত্য খাকলাৰীয়ে কয়, তথ্য জনা আইনৰ জৰিয়তে আমি অসমৰ বিভিন্ন বিভাগৰ, মানে 54টা বিভাগৰ মুঠ 5,500 SC/ST বেকলগ সম্পৰ্কত আমি যি তথ্য সংগ্ৰহ কৰিছিলোঁ, সেই তথ্যৰ ভিত্তিত 2011ত আমি এটা PIL কেছ ৰুজু কৰিছিলোঁ, যিটো PIL ডিছপজ অফ কৰিছে প্ৰায় 3.5 বছৰৰ মূৰত। কিন্তু যিটো জাজমেণ্ট হৈছে, এই জাজমেণ্টত আজি ট্ৰাইবেল সংঘ অত্যন্ত মানে অসন্তোষ প্ৰকাশ কৰিছোঁ। আমি ছেটিছফাইড নহয়, এইটো আমাৰ কাৰণে মানে সাংঘাতিক ধৰণৰ ইনজাষ্টিচ হৈছে আৰু এইটো এটা বায়াচ, পক্ষপাতিত্বমূলক জাজমেণ্ট বুলি আমি ক'বলৈ বাধ্য হৈছোঁ। কাৰণ ট্ৰাইবেল সংঘক এই PIL কেছটোৰ কাৰণে যোগ্য বুলি তেওঁলোকে ক'ব বিচৰা নাই আৰু কোনোবা মানে বঞ্চিত ইণ্ডিভিজুৱেলকহে কেছটো পুনৰ কৰিবলৈ তেওঁলোকে কৈছে। এইখিনি কথা আজি 3.5 বছৰ, এইখিনি কথা ক'বলৈ হাইকোৰ্টক কিয় 3.5 বছৰ সময় লাগিল, বা কেছটো আমি ফাইল কৰাৰ সময়তে তেওঁলোকে ক'ব লাগিছিলে যে ডিপ্ৰাইভ ইণ্ডিভিজুৱেলে কেছটো কৰিব লাগে, নট ট্ৰাইবেল সংঘ। তো গতিকে এইটো সম্পূৰ্ণ তেওঁলোকে ইনক্লাইন বুলি কৈছে, হা, যিটো আচলতে কোৰ্টৰ সেইটো লেংগুৱেজ হ'ব নাপায়। তাৰমানে কি, তেওঁলোকে স্বেচ্ছাই এনেকুৱা এটা জাজমেণ্ট আমাক দিছে, যিটো জাজমেণ্টৰ দ্বাৰা আজি সমগ্ৰ অসমৰ ট্ৰাইবেল জনসাধাৰণ সাংঘাতিক ধৰণে মানে বিশ্বাস ভংগ হৈছে। আমাৰ যে জাষ্টিচ পোৱা নাই, ন্যায়ৰ প্ৰতি যে আমি ন্যায়ৰ পৰাও মানে প্ৰতিহত হৈছোঁ, এইটো সাংঘাতিক ধৰণৰ এটা কথা। আমি এইটো কিন্তু মানে বিচৰা নাছিলোঁ। দ্বিতীয় কথাটো হ'ল যে আমাৰ সদৌ অসম ট্ৰাইবেল সংঘৰ 36তম সাধাৰণ অধিৱেশনখনি ডিব্ৰুগড়ৰ মানকটাত অহা 21, 22, 23 ডিচেম্বৰ মাৰ্চ তাৰিখে 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। এই সময়ছোৱাত আমি সকলো সংগঠনক এপিল কৰিছোঁ যাতে কোনেও অসম বন্ধৰ দৰে বা ৰোড ব্লকেডৰ দৰে কাৰ্যসূচী গ্ৰহণ নকৰে। আৰু ইয়াত বিগত সময়ছোৱাত অসমৰ জনজাতিসকলক যিমানখিনি বঞ্চনা কৰিলে বিভিন্ন বিভাগত চাকৰি বাকৰিৰ ক্ষেত্ৰত বা প্ৰমোচনৰ ক্ষেত্ৰত, এই সকলোবোৰ দিশ খৰচি মাৰি আলোচনা কৰি পৰৱৰ্তী সময়ছোৱাত কাৰ্যসূচী ঘোষণা কৰা হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।